যিটো মজা লাগিছে আৰু বিৰিয়ানী এতিয়া যে বিৰিয়ানীটো দেখিলে মোৰ বিৰিয়ানী খবৰ আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি খাবলৈ গৈ আছোঁ আজাদ ৰেষ্টুৰেণ্টত তাৰ আগতে ফ্ৰেণ্ডছ আমি এঠাইত আহিছোঁ এঠাইলৈ আহিছোঁ মানে ডিব্ৰুগড় ডেঞ্জাৰ জ'নত আছে যিহেতু আৰু বানপানী হৈছে তাৰে আমি ব্ৰহ্মপুত্ৰ পাৰলৈ আহিছোঁ আপোনালোকক দেখাবলৈ আহিছোঁ চাওকচোন আপোনালোকে খাবলৈ আহিছোঁ আজি খানা নাই দেখা মালেহে কৈ দিয়া কিবা কিবি আন্ধাৰ বন্ধাৰ এনেও তোমাক নেদেখে আমি আজাদ ৰেষ্টুৰেণ্টলৈ আহিছোঁ খানা খাবলৈ বজাৰৰ মাজতে আছে এখন প্ৰথম আহিছোঁ আমি কি খাম আমি মটন খাবলৈ আহিছোঁ তো ভিডিঅ'টো চাই গৈ থাকক আমি খাই থাকিম আপোনালোকে চাই গৈ থাকক ন তো আপোনালোকেও আহিব পাৰিব আমাক কেনেকুৱা লাগিলে আমি যেতিয়া ক'ম তেতিয়া আপোনালোকেও আহিব তো আমি এতিয়া অৰ্ডাৰ দিম ৰ'ব কি দিওঁ চাই লওঁ কি ৰাইচ খাবা নে বেলেগ হয় গ'ল অৰ্ডাৰ দিয়া মটন ৰোগান জোচ ইণ্টাৰেষ্টিং কথা ধুন মানুহ ঘৰত থৈ আহিছো বৰ মনটো বেয়া লাগিছে তাই বিৰাট বেয়া একদম কৈছো নহয় বহুত বেয়া পাইছে বৰ বেয়া পাইছে তাই তাৰমানে এটা বস্তু দেখিছো বাহিৰতো চকী টেবুল লগোৱা আছে তো যদি ধুনীয়া মাহলৈ বাহিৰত বহি কিনে খাব পাৰি অলপ দেখাই দিছো দেৰি কৰিব নালাগে নিজৰ নিজৰ বস্তু লৈ ল'ব লাগে এই তোমাৰ ৰাইচ লোৱা ময়ো বিৰিয়ানী খাম পাৰিবা খাবলৈ ৰাইচটো দৰকাৰ নহৈছিলে আজি জেন্স ফাৰ্ষ্ট হৈ গৈছে আজি জেন্সে ফাৰ্ষ্টতে খাইছে এইটোৱে হৈছে মটন বিৰিয়ানী ঠিক আছে ফ্ৰেণ্ডছ ময়ো এতিয়া ষ্টাৰ্ট কৰোঁ ৰাইচ লৈ লৈছোঁ আৰু প্ৰাঞ্জলৰ এতিয়া বিৰিয়ানীটো দেখি মোৰো মন গৈছিলে কিন্তু ৰাইচো খাম বিৰিয়ানীও খাম আৰু লগতে মই এতিয়া গ্ৰেভি লৈ লওঁ মই
মই হাতেৰে খোৱা দেখিলে এফালে এটা হাতেৰে খাইছো চামুচ তামুচ কৰি থাকিবলৈ নাই আৰু হাতেৰে খাইছো ভালে লাগিছে ফ্ৰেণ্ডছ খাই ৰাইতাটো ভাল লাগিছে টেষ্টি মই এটা বিৰিয়ানী অৰ্ডাৰ দিছিলোঁ খাই আছোঁ ৰাইচ সব বিৰিয়ানী খাই থৈ দিলে মিছা কথা কৈছে ফ্ৰেণ্ড চব প্লেটত চালে গম পাব আৰম্ভণিতে তেওঁ বিৰিয়ানীয়ে ল'লে মই বোলো টেষ্টি হৈছে বুলি ময়ো অলপ ৰাইচৰ লগত মিলাই খাইছোঁ এনেই বদনাম ওলাই দিছে খাই ল'লো তাৰপিছতে এতিয়া ভাবিছিলোঁ চাহ বা কফি খাম মেচিনটো অলপ প্ৰব্লেম দি আছে সেইকাৰণে খাব নোৱাৰোঁ ক'ৰবাত একাপ খাম দেই মাথা জোকাই আকৌ হেল্ল' গৈ থাকোঁ ন ব'লা ব'লা হেল্ল' ফ্ৰেণ্ডছ গৈ থাকোঁ ব'লা হেলমেট সদায় মই বস্তু থওঁ আজি প্ৰাঞ্জলে থৈ আহিলে হেলমেট আনিবলৈ গৈছে ফ্ৰেণ্ডছ খাই বৈ আহি গ'লো ন হোটেলৰ পৰা আৰু এতিয়া হোটেলত খাই কেনেকুৱা লাগিলে আপোনালোক জনাই হোৱা নাই নহয় ন খাইতো ভাল লাগিলে খাই মজা লাগিলে বিৰিয়ানীটো মজা লাগিলে সবতকৈ টেষ্টি মোৰ ৰাইতাটো বেছি ভাল লাগিলে ন বিৰিয়ানীটো তোমাৰ কি বুলি কয় মটন বিৰিয়ানীটো যিটো আছে মটনটো বহুত ধুনীয়াকৈ সিজিছে তো খাই ভাল লাগিলে মইতো এনেও খাই ভাল পাওঁ বিৰিয়ানী এনেও ফেভৰেট হয় আৰু মোৰ বিশেষকৈ ৰাইতাটো বিৰাট ভাল লাগিলে খাই তেতিয়াহ'লে খালোঁ বলোঁ আৰু ন আৰু দীঘলীয়া নকৰোঁ ব্লগটোনে ইয়াতে শেষ কৰি দিওঁ আৰু ভাল লাগিলে আপোনালোকে আজি ভিডিঅ'টো লাইক কৰি দিব লগতে আমাৰ চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ডছকো বহুত বহুত শ্বেয়াৰ কৰি দিব অ' আৰু ৰ'ব আমাৰ ফেচবুক পেজত আপোনালোকে যিসকলে এতিয়ালৈকে ফ'ল' কৰা নাই মোৰ পেজৰ লিংকটো আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাতো গৈ ফ'ল' কৰিব তেতিয়াহ'লে আজিলৈ টাটা বাই বাই গুড নাইট এণ্ড শুভৰাত্ৰি নেক্সট ব্লগত লগ পাই আছোঁ বাই বাই